যে অসমত এই কথা উঠি আছে যে আমাৰ যে ৰিজাৰ্ভেশ্যন আছে এছ চি এছ টি আৰু এ পি এছ চিত এইবিলাক যে কাট অফ কম আছে এইবিলাক বন্ধ হ'ব লাগে ৰিজাৰ্ভেশ্যনটো উঠাই দিব লাগে কিন্তু আমাৰ সংগঠন ফাল দি আমি অসম চৰকাৰক চেণ্ট্ৰেল গভমেণ্টক আৰু বিভিন্ন প্ৰকাৰৰ যিমানে সংগঠন আছে তহঁতক সবাক আমি এটা ৱাৰ্ণিং হিচাপত দি আছোঁ যে ৰিজাৰ্ভেশ্যনটো লাইফ টাইম থাকিব সদায় থাকিব যদি ৰিজাৰ্ভেশ্যনটো এছ চি এছ টি ৰিজাৰ্ভেশ্যনটো যদি ষ্টপ কৰিব খুজি আছে তেনেহ'লে আগত এই পলিটিক্স আছে দলিত ব্রাহ্মণ এই পলিটিক কাস্টিজমটি স্টপ করোক যেতিয়া আমার রাম মন্দির এটা আমার কথা আছে যে রাম মন্দির যে আছে রাম মন্দির রাম মন্দিরের মুখে পূজারী দিন দলিতক বনায় দিব এস সি মানুষ বনায় দিব সেই টাইমতে কাস্ট কাস্ট সিষ্টমটি হব হবো এই কারণে আমি যান আর ইন্ডিয়াত সংগঠন আছে স্পেশালি ব্রাহ্মণ সংগঠনবিল যেবিল কই আছে যে কাস্টিজম এই এস সি এস টি রিজার্ভেশনটা বন্ধ হব লাগে তো ইহতক মানে কই আসো যে আগত আমার হিস্ট্রি আপনি চাই আমি লাষ্ট ফাইভ ছিক্স হাণ্ড্ৰেড ইয়াৰ্চৰ পৰা আগন্তুন দিনটোৰ পৰাই আমাৰ লগত কাষ্টৰিজমটো হৈ আছে আমি যেতিয়া স্কুলত যাওঁ তেতিয়াও কাষ্টিৰিজম হয় আমি ইকুৱেলি ফিজ দিলেও আমি ভাল কিতাপ ল'লেও আমাৰ লগত পাৰ্চেলিটি হয় এতিয়াও বহুতে এনেকা আমাৰ ইণ্ডিয়াৰ অসমত জেগা আছে ঠাই আছে যাতে যেতিয়া এই ব্ৰাহ্মণ মানুহবিলাক পূজা কৰে কিবা কৰে ঘৰত কিবা প্ৰ'গ্ৰাম পাতে সেই টাইমত আমাৰ সৰু জাতি এ চি আৰু এছ টি মানুহ ঘৰত নামাতে আৰু যেতিয়াও কিবা ফেষ্টিভেল হয় এই টাইমত ইনভলভ নকৰে আৰু এইকাৰণে আমি এতিয়া কথা এটা দি আমাৰ সংগঠনৰ ফালে দি কৈ আছোঁ যে এছ চি এছ টি ৰিজাৰ্ভেশ্যনটো লাইফ টাইম থাকিব আৰু যদি কোনোবা সংগঠন আৰু কোনোবা যদি পাৰ্টি চৰকাৰ যদি কৈ আছে যে ৰিজাৰ্ভেশ্যনটো যদি বন্ধ হ'ব লাগে তেনেহ'লে উন্নতি হ'লেও এতিয়াও আপুনি চাব যে আমি যি যি ধৰণৰ আমাক আগবাঢ়িব লাগে পলিটিকেলি হওক আর ভাল এটা পজিশন লাগে সোসাইটিত মেইন সোসাইটিত সোসাইটির টু এতিয়াও চেঞ্জ হওয়া নাই এতিয়া আমার জাতি ভিতর তো ভাল ডক্টর ইঞ্জিনিয়ার আছে কিন্তু অফিস আওয়ার্সত এইবিলাক রিসপেক্ট পায় কিন্তু পার্সোনাল লাইফত কোনো ইহতক নামাতে এই কারণে এস সি এস টি রিজার্ভেশনটা সব সময় থাকিব যদি কোনবা সংগঠন কোনবা সরকার এস সি এস টি লগত যদি মানে এটা পলিটিক্স কৰিব খুজি আছে তিনহলে এই ইয়ার রিক হব হবো আমাৰ হিসাবত ইন্ডিয়াত আমি যিমানে জাতি জনগোষ্ঠী আছে আৰু জেনেৰেল এ চি এছ টি সবেই মিলি ভালকৈ অ' বি চি ভালকৈ আছোঁ কিন্তু যদি এছ টি ৰিজাৰ্ভেশ্যনটো যদি উঠাই দিয়ে তেনেহ'লে ইয়াৰ ৰিয়েকশ্যনটো খুব ডাঙৰকেই হ'ব কিয় এতিয়া এ চি এছ টি ৰিজাৰ্ভেশ্যন হোৱাৰ কাৰণে আমি পলিটিকেলি বেনিফিট পাই আছোঁ আমি চিটবিলাক ৰিজাৰ্ভ হৈ আছে আমাৰ পিযু হাজৰিকা মিনিষ্টাৰ যে মিনিষ্টাৰ হ'লে তাৰ চিটটোও ৰিজাৰ্ভেশ্যনত পাই আছিল শুক্লবেদ্য মিনিষ্টাৰো ৰিজাৰ্ভেশ্যনত আছিল চ' এই ৰিজাৰ্ভেশ্যনটো থাকিবই লাগে যিমান যেতিয়া পৰ্যন্ত ইণ্ডিয়াত ডেভেলপমেন্টর পলিটিক্স নহব এই পর্যন্ত রিজার্ভেশন থাকি লাগে আর আমি আপনার চ্যানেল দি আমি এই কথা দিয়ে আসো যে যানে ইলেকশন আহক এই এস সি এস টি জেনারেল এনেকা রিজার্ভেশন পলিটিক্সটি হবো না যদি সবে ইন্ডিয়ান হিসাবত যদি লয় হলে রিজার্ভেশন বন্ধ হব লাগে তার আগত যদি কোনবা খালি এস সি এস এই ৰিজাৰ্ভেশ্যনটো বন্ধ এতিয়া অলৰেডি ই ডাব্লিউ এছ আহি গৈছে ইকনমিকেলি এই এটা কেটেগৰী লৈ অলৰেডি ব্ৰাহ্মণ মানুহ এডমিশ্যন পাই আছে তাতে আমাৰ কোনো আপত্তি নাই অ' বি চিও আছে কোনো আপত্তি নাই কিন্তু এছ চি এছ টিটো একবাৰেই টাৰ্গেট কৰাটো আমি নিবিচৰাওঁ যেতিয়া পৰ্যন্ত ছ'চাইটিটো ইকুৱেলি নহয় নাই জেনেৰেল কাষ্টৰ কাৰণে জেনেৰেল কাষ্টৰ লগত আমাৰ ছিম্পেটি আছে আৰু জেনেৰেল কাষ্টক আমি কৈছোঁ যে ই ডাব্লিউ এছ যে কেটেগৰী আছে ইকনমিকেলি উইকাৰ চেকচন এইটো পাৰ্চেণ্টেজটো বাঢ়িলেও আমাৰ আচুৰি মানে প্ৰব্লেম নাই যে জেনেৰেল কাষ্টত যিহেতু ফাইনেন্সিয়েল প্ৰব্লেম আছে ইহঁতক হেল্প দিব লাগে ইহঁতকো চিট দিব লাগে কিন্তু এছ চি এ ষ্টিকটো লগত ডিষ্টাৰ্ব কৰিব নালাগে